ইংলিশ লিটাৰেচাৰত আচলতে কি পঢ়িব লাগে? ইজ ইট জাষ্ট ৰিডিং এবাউট ষ্টৰিজ অৰ ইজ দেয়াৰ ছামথিং মাছ মোৰ ডিপাৰ দেন দেট? ক্লাছ 12ৰ ইংলিছ আৰু ইংলিছ লিটাৰেচাৰ একে নে বেলেগ বেলেগ? মই দেখোন ইংৰাজী ক'বই নাজানো, ইংলিছ লিটাৰেচাৰ কেনেকৈ পঢ়িম? এই ধৰণৰ ডাউট তোমালোকৰ মনত ডেফিনেটলি আহিছে। এই ভিডিঅ'টোৰ শেষত এই গোটেইবোৰ প্ৰশ্নৰ উত্তৰ তোমালোকে পাই যাবা। Hello, my name is Vivash Gupta. I have been teaching English to senior secondary students since 2012 and you are watching Learn with Vivash. এই ভিডিঅ'টোত আমি ডিছকাছ কৰিম ইংলিছ লিটাৰেচাৰৰ বিষয়ে, যে ইংলিছ লিটাৰেচাৰত কি কি পঢ়িব লাগিব তোমালোকে আৰু কেনেকৈ আগবাঢ়িবা। যিহেতু বেছি সময় নাই তোমালোকৰ ক্লাছ আৰম্ভ হোৱাৰ, গতিকে ইয়াতে মই গোটেই ডিটেইলছখিনি তোমালোকক দিছোঁ। গতিকে আহা আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। তো মই এই ভিডিঅ'টোত 6টা পইণ্ট তোমালোকক কভাৰ কৰিম। English language versus literature. Point number 2, what you will study in English literature. Point number 3, skill you need before starting your English literature journey. The common myths about English literature, the common mistakes every students make in their first year, and at last career opportunities. তো এই গোটেইবিলাক মই thoroughly এই ভিডিঅ'টো ডিছকাছ কৰিছোঁ, গতিকে ভিডিঅ'টো শেষলৈকে চোৱা। Number 1, we need to clear that ইংলিছ লেংগুৱেজ এণ্ড ইংলিছ লিটাৰেচাৰ দুটা বেলেগ বেলেগ বস্তু। তোমালোকে ক্লাছ 12ত ইংলিছ লেংগুৱেজটো পঢ়িছা, সেইটো লেংগুৱেজ, আৰু এতিয়া যি তোমালোকে ডিগ্ৰীত পঢ়িবা, অনাৰ্ছত পঢ়িবা, সেইটো লিটাৰেচাৰ বুলি কোৱা হয়। এতিয়া লিটাৰেচাৰ আৰু লেংগুৱেজৰ মাজৰ ডিফাৰেঞ্চটো কি? ক্লাছ 12ত যেতিয়া তোমালোকে ইংলিছ পঢ়িছিলা, তাতে তোমালোকে গ্ৰামাৰ, ভকেবুলাৰী, লেংগুৱেজ একুইজিশ্যন, চেমেণ্টিক্স এইবিলাক বস্তু পঢ়িছিলা, কমিউনিকেশ্যন স্কিলটো পঢ়িছিলা, আৰু টেক্সট বুকটো পঢ়ি তাৰ থিমছ এণ্ড কুৱেশ্যন এনচাৰ্ছখিনি এনচাৰ কৰিব তোমালোকে শিকিছিলা। ৰিজন বেছড এনচাৰ্ছ তোমালোকে হয়তো কৰিছিলা। বাট ইংলিছ লেংগুৱেজতকৈ ইংলিছ লিটাৰেচাৰটো কমপ্লিটলি বেলেগ। ইংলিছ লিটাৰেচাৰত তোমালোকে অকল নভেলছ, ড্ৰামাছ, শ্বৰ্ট ষ্টৰিজ, এছেজ, বায়'গ্ৰাফিজ, অট'বায়'গ্ৰাফিজ, ট্ৰেভেলগছ এইবিলাকে অকল পঢ়িব নালাগিব। তোমালোকে এই ষ্টৰিবিলাকৰ পিছফালে থকা হিষ্ট্ৰী, কালচাৰ, পলিটিক্স, চাইকলজি এণ্ড ফিলচফি, এই গোটেইখিনি বস্তু তোমালোকে থ্ৰু দ্য টেক্সট এনালাইজ কৰিব লাগিব, পঢ়িব লাগিব। যিকোনো এখন কিতাপ পঢ়াৰ আগতে তোমালোকে সেই কিতাপটো লিখা মানুহজনৰ বিষয়ে জানিব লাগিব, অথাৰটোৰ বিষয়ে জানিব লাগিব, তেখেতে কোনখন সমাজত থাকিছিলে, কোনটো ছ'চাইটিত থাকিছিলে, সেই ছ'চাইটিটো তেতিয়াৰ টাইমত কেনেকুৱা আছিলে সেইটো পঢ়িব লাগিব। চ' লিটাৰেচাৰ ইজ দ্য ষ্টাডি অফ হিউমেন ইম'শ্যন, হিষ্ট্ৰী, কালচাৰ, চাইকলজি, ফিলচফি থ্ৰু দ্য টেক্সট। তো এই গোটেইখিনি তোমালোক পঢ়িবলৈ পাবা। নেক্সট, হোৱাট ইউ উইল ষ্টাডি ইন লিটাৰেচাৰ। তোমালোকে বহুতে হয়তো ভাবিছা যে আমি ইংলিছ লিটাৰেচাৰত নভেলছ পঢ়িব লাগিব, ড্ৰামা পঢ়িব লাগিব, পয়েমছ পঢ়িব লাগিব, এনেকুৱা বুলি ষ্টৰিজ পঢ়িব লাগিব, অট'বায়'গ্ৰাফিজ পঢ়িব লাগিব, এনেকুৱা বুলি ভাবি থৈছা। বাট ইংলিছ লিটাৰেচাৰ ইজ মাছ মোৰ ব্ৰডাৰ দেন হোৱাট ইউ আৰ থিংকিং. You will study British literature, American literature, Indian literature, world literature, linguistic পঢ়িবা, academic writing পঢ়িব লাগিব, cultural studies তোমালোকে পঢ়িব লাগিব, gender studies পঢ়িব লাগিব। এইটো মই কেইটামানহে তোমালোকক টপিক ক'লোঁ, এনেকুৱা বহুত টপিকৰ ওপৰত তোমালোকে বুকছ পঢ়িব লাগিব। চ' English literature is not about just studying a few books or few authors. It is about studying a whole culture, whole history. Around 1000 years or history তোমালোকে পঢ়িব লাগিব, starting from Beowulf to post-colonial literature, modern literature. য'ত তোমালোকে একদম আমাৰ ইংলিছ লিটাৰেচাৰৰ ফাৰ্ষ্ট যোনটো ৰিটেন ডকুমেণ্ট হয়, ৰিটেন বুক হয়, বিউৱুল্ফ, তাৰ পৰা ষ্টাৰ্ট কৰি শেক্সপিয়াৰ, জেন অষ্টিন, চাৰ্লছ ডিকেন্স, ভাৰ্জিনিয়া উল্ফ, টি.এছ. এলিয়ট, চিনুৱা আচেবে, সলমান ৰশ্দি, অৰুন্ধতী ৰয় এণ্ড মেনি মোৰ, এইবিলাক ৰাইটাৰ্ছৰ বিষয়ে পঢ়িব লাগিব। তো এইখিনি আছিলে তোমালোকে কি কি পঢ়িবা। নেক্সট, স্কিলছ ইউ নিড বিফ'ৰ ষ্টাৰ্টিং your English literature. এতিয়া ইংলিছ লিটাৰেচাৰ ষ্টাৰ্ট কৰাৰ আগতে তোমালোকক কি কি স্কিলছ লাগিব। জেনেৰেলি আমাৰ এটা মিছকনচেপশ্যন থাকে যে উই হেভ টু বি পাৰফেক্ট ইন গ্ৰামাৰ, আই শুড হেভ আ পাৰফেক্ট ব্ৰিটিছ একচেণ্ট, অৰ আই নিড টু হেভ আ হিউজ ভকেবুলাৰী, মোৰ ভকেবুলাৰীটো বহুত ভাল হ'ব লাগিব। বাট এইবিলাকৰ ওপৰত ফ'কাছ কৰাতছে ইনষ্টেড তোমালোকে ফাৰ্ষ্ট ইয়াৰত এইখিনি বস্তুৰ ওপৰত ফ'কাছ কৰিবা। ফাৰ্ষ্ট ইউ নিড টু ডেভেলপ আ ৰিডিং হেবিট।
লিটাৰেচাৰ ষ্টুডেণ্টছ ৰিড এভৰি ডে, লিটাৰেচাৰ ষ্টুডেণ্টছবিলাকে ডেইলি পঢ়ে, ছামটাইমছ 20 পেজেছ, ছামটাইমছ 100 পেজেছ। কেতিয়াবা তোমালোকে এখন নভেল এটা সপ্তাহত ক্লিয়াৰ কৰিব লাগিব, 2-3খন এছেজ পঢ়িব লাগিব। তো এনেকুৱা ধৰণৰ তোমালোকে এভৰি ডে ৰিডিং হেবিটছ তোমালোকে ষ্টাৰ্ট কৰা, আৰু যিখিনি দিন তোমালোকৰ বাকী আছে, ষ্টাৰ্ট উইথ এনি কাইণ্ড অফ নভেল, শ্বৰ্ট ষ্টৰিজ, যিকোনো শ্বৰ্ট ষ্টৰিজেদি তোমালোকে পঢ়া আৰম্ভ কৰি দিয়া। ছেকেণ্ড, লাৰ্ণ টু আস্ক কুৱেশ্যনছ। যেতিয়া তোমালোকে পঢ়া ষ্টাৰ্ট কৰিবা তেতিয়া কুৱেশ্যনছ কৰা শিকা। যেতিয়া তোমালোকক কোনো এটা টিচাৰে পঢ়াব, কোনো এটা টপিক পঢ়াব, অলৱেজ আস্ক ছাম কুৱেশ্যনছ। অথৰে এইটো কিয় লিখিছে? হোৱাট ছ'চিয়েল ইছ্যু ইজ হিডেন ইন দ্য টেক্সট বুক। এই টেক্সট বুকত কোনখিনি ছ'চিয়েল ইছ্যু হাইড হৈ আছে বা কোনখিনি ছ'চিয়েল ইছ্যুজৰ কথা ৰাইটাৰে মেনশ্যন কৰিছে। হোৱাট ডাজ দিছ চিম্বল ৰিপ্ৰেজেণ্টছ, ইমেজেছ, থিমছ, দ্য লেংগুৱেজ ষ্ট্ৰাকচাৰ, এইবিলাকৰ ওপৰত তোমালোকে কুৱেশ্যন কৰিব লাগিব যে ৰাইটাৰে এই গোটেইখিনি কিয় ইউজ কৰিছে। আৰু যিমানে বেছি কিউৰিয়াছ হ'বা, ইমানে বেছি তোমালোকে ইংলিছ লিটাৰেচাৰত একচুৱেলি ৰিৱাৰ্ডছ পাবা। থাৰ্ড, ইম্প্ৰুভ ইয়ৰ ৰাইটিং। তোমালোকৰ ৰাইটিংখিনি তোমালোকে ইম্প্ৰুভ কৰিব লাগিব। এইচএছলৈকে তোমালোকে জাষ্ট চাৰ্টেন কাইণ্ড অফ কুৱেশ্যন, চাৰ্টেন লিমিটেড নাম্বাৰ অফ ৱৰ্ডছেদি তোমালোকে বাই হাৰ্ট কৰিছিলা বা সেইখিনি লিখিছিলা, দেট উড হেভ বিন এনাফ। বাট নাও ইউ হেভ টু ৰাইট ছামথিং ভেৰি ব্ৰডলি। কোনো এটা বস্তু বহুত ব্ৰডলি লিখিব লাগিব, আৰু লিখোঁতে তোমালোকে যোনটো কুৱেশ্যনৰ এনচাৰ লিখি আছা, সেই এনচাৰৰ এভিডেন্স তোমালোকে পুট কৰিব লাগিব, ফেক্চুৱেলি কাৰেক্ট হ'ব লাগিব। তো এভিডেন্স দি তোমালোকে এনচাৰটো লিখিব লাগিব। ফ'ৰ্থ, যে তোমালোকে এখন নোটবুক বনাবা, য'ত তোমালোকে এভৰিডে নিউ ৱৰ্ডছ শুনিবলৈ পাবা, যেনেকৈ কলনিয়েলিজম, ষ্ট্ৰাকচাৰেলিজম, এবছাৰ্ড থিয়েটাৰ বা ডিফাৰেণ্ট টাইপছৰ তোমাৰ ফিগাৰ্ছ অফ স্পীচ, এইবিলাকৰ কাৰণে এটা ছেপাৰেট নোটছ বনাবা। যেতিয়া সেই ৱৰ্ডছটো শুনা, তোমালোকে কি কৰিবা, সেই ৱৰ্ডছটো ঘৰত আহি ষ্টাডি কৰিবা। ষ্টাডি কৰিলে কি হ'ব, সেই ৱৰ্ডছটোৰ ডেপথত যাবা, আৰু ডেপথত যেতিয়া যাবা তেতিয়াহ'লে তোমালোকে টেক্সট বুকটো বুজি পাবা। নেক্সট পইণ্ট ইজ বিগেষ্ট মিথছ এবাউট ইংলিছ লিটাৰেচাৰ। ইংলিছ লিটাৰেচাৰৰ লগত ৰিলেটেড কিছুমান মিছকনচেপশ্যন আছে, ভুল ধাৰণা আছে। সেই ভুল ধাৰণাখিনিৰ কথা মই তোমালোকক ইয়াতে কৈ দিওঁ। প্ৰথম ভুল ধাৰণাটো হ'ল ইউ নিড ফ্লুৱেণ্ট ইংলিছ বিফৰ জইনিং। ইট ইজ কমপ্লিটলি ফলছ। ন'বডি ষ্টাৰ্টছ পাৰফেক্ট। তুমি লাহে লাহে শিকি যাবা। যেতিয়া তুমি আৰম্ভ কৰিবা, হয়তো তুমি পাৰফেক্ট নহ'বও পাৰা, কিন্তু যেনেকৈ তুমি পঢ়ি যাবা, যেনেকৈ আগবাঢ়িবা, ইউ উইল ডেভেলপ স্কিল, ইউ উইল কণ্টিনিউৱাছলি ইম্প্ৰুভ। নেক্সট মিথ ইজ লিটাৰেচাৰ হেভ অনলি ওৱান এনচাৰ। যেনেকৈ ক্লাছ 12ত তোমালোকে লিখিছিলা যে ইয়ৰ এনচাৰ শুড বি দিছ, বা ইয়ৰ এনচাৰ শুড হেভ পইণ্টছ। এই পইণ্টছকেইটা থাকিব লাগিব তোমাৰ এনচাৰটো, বা তোমাৰ এনচাৰটো এনেকুৱা হ'ব লাগিব। দেৰ ৱাজ আ ফিক্সড এনচাৰ, বাট লিটাৰেচাৰত কোনো ফিক্সড এনচাৰ নাথাকে। দেৰ মাইট বি মাল্টিপল ইণ্টাৰপ্ৰিটেশ্যন টু আ টেক্সট অৰ টু আ কুৱেশ্যন। এটা কুৱেশ্যনৰ বেলেগ বেলেগ ইণ্টাৰপ্ৰিটেশ্যন থাকিব পাৰে। তোমাৰ ফ্ৰেণ্ডটোৰ মতে সেই এনচাৰটো বেলেগ হ'ব পাৰে, তোমাৰ মতে সেই এনচাৰটো বেলেগ হ'ব পাৰে। তো অলৱেজ হেভ দ্যাট ডিফাৰেণ্ট কাইণ্ড অফ ইণ্টাৰপ্ৰিটেশ্যন ইন লিটাৰেচাৰ, এণ্ড তাৰ বাবে তোমালোকে মাৰ্কছ পাবা। তোমালোকে নিজৰ ইণ্টাৰপ্ৰিটেশ্যন দিছা, উইথ প্ৰপাৰ এভিডেন্স যদি তোমালোকে লিখিব পাৰিছা, প্ৰমাণসহ যদি তোমালোকে এনচাৰটো লিখিব পাৰিছা, তেতিয়াহ'লে ডেফিনেটলি তোমালোকক মাৰ্কছ দিব। চ' ইট ইজ গুড টু হেভ আ ডিফাৰেণ্ট ইণ্টাৰপ্ৰিটেশ্যন। ডোণ্ট বিলিভ ইন অল দেট যে তোমালোকৰ এনচাৰটো এটা চাৰ্টেন ৱেতে হ'ব লাগিব। মিথ নম্বৰ 3, ইউ উইল অনলি ষ্টাডি অল্ড বুকছ। যে অল্ড বুকছে অকল পঢ়িব লাগিব। নো, নট এট অল। তোমালোকে ফিল্ম ষ্টাডি কৰিব লাগিব, গ্ৰাফিক নভেল ষ্টাডি কৰিব লাগিব, পষ্ট কলনিয়েল টেক্সট ষ্টাডি কৰিব লাগিব, উইমেন্স ৰাইটিং ষ্টাডি কৰিব লাগিব, দলিত লিটাৰেচাৰ, ট্ৰেভেল ৰাইটিং এণ্ড মডাৰ্ণ কালচাৰেল ষ্টৰিজ। তো এই গোটেইখিনি পঢ়িব লাগিব, আৰু তাৰ লগতে ইংলিছ লিটাৰেচাৰটো এটা ইণ্টাৰডিচিপ্লিনাৰী ছাবজেক্ট হয়। ডেট মিনছ ইংলিছ লিটাৰেচাৰত তোমালোকে হিষ্ট্ৰী পঢ়িবা, পলিটিক্স পঢ়িবা, ইকনমিক্স পঢ়িবা, সাইকলজি পঢ়িবা, ফিলচফি পঢ়িবা। তো এই গোটেইখিনি ছাবজেক্ট তোমালোকে ষ্টাডি কৰিব লাগিব। তো ইট ইজ নট এবাউট ষ্টাডিং অনলি ইংলিছ লেংগুৱেজ, ইট ইজ ষ্টাডিং এবাউট ডিফাৰেণ্ট টাইপছ অফ বুকছ এণ্ড ৰাইটিংছ এণ্ড লিটাৰেচাৰ্ছ দেট ইজ ৰিটেন ইন ইংলিছ অল এক্ৰছ দ্য ৱৰ্ল্ড। আৰু তাৰ বাবে তোমালোকে হিষ্ট্ৰী জানিব লাগিব, কালচাৰ জানিব লাগিব, সেই সময়ৰ পলিটিক্স জানিব লাগিব, ইকনমিক্স জানিব লাগিব। তো এই গোটেইখিনি তোমালোকৰ কাৰণে দৰকাৰ হ'ব। মিথ নম্বৰ 4,
ইংলিছ লিটাৰেচাৰ হেজ ন' কেৰিয়াৰ অপৰচুনিটিজ। এইটো চবতছে ডাঙৰ মিথছ, আৰু তোমালোকে চাগে যেতিয়া ইংলিছ মেজৰ ল'ম বুলি ভাবিছিলা তোমালোকৰ মাইণ্ডতো এই কুৱেশ্যনটো আহিছিলে। তো যাৰ এনচাৰটো মই নেক্সট পাৰ্টত তোমালোকক দি আছোঁ। তাৰপিছত নেক্সট টপিকটো হ'ল কমন মিষ্টেক এভৰি ফাৰ্ষ্ট ইয়াৰ ষ্টুডেণ্টছ মেক। যেতিয়া তোমালোকে ফাৰ্ষ্ট ক্লাছ ষ্টাৰ্ট কৰিবা তেতিয়া জেনেৰেলি এইখিনি মিষ্টেকছ ষ্টুডেণ্টছবিলাকে কৰে। ইনফেক্ট মই যেতিয়া তোমালোকৰ সময়ত জইন কৰিছিলোঁ তেতিয়া ময়ো একেখিনি মিষ্টেকছ কৰিছিলোঁ, দেট আই ডু নট ৱান্ট ইউ টু ৰিপিট। First mistake, reading only summaries. Please don't do that. অকল সামাৰিজ পঢ়ি তোমালোকে ভাল এনচাৰ লিখিব নোৱাৰিবা। অলৱেজ ৰিড দ্য টেক্সট বুক। নভেল যদি পঢ়িব দিছে, ডোন্ট জাষ্ট ৰিড দ্য সামাৰি, ৰিড দ্য নভেল, ৰিড দ্য ড্ৰামা প্ৰপাৰলি। অকণমান টাইম লাগিব, অকণমান বেছি সময় দিব লাগিব, বাট ৰিড ইট। ৰিডিং গিভছ ইউ more depth on the subject matter ওপৰত তোমাক depth দিব, and that will help you in writing the answer. Mistake number 2, memorizing notes without understanding. তোমালোকে কেতিয়াও নোটছ যোনবিলাক হয়তো তোমালোকৰ প্ৰফেচৰে প্ৰভাইড কৰিব বা ক'ৰবাৰ পৰা তোমালোকে একুৱায়াৰ কৰিবা, সেই নোটছখিনি জাষ্ট বাই হাৰ্ট নকৰিবা উইদাউট আণ্ডাৰষ্টেণ্ডিং। ট্ৰাই টু আণ্ডাৰষ্টেণ্ড হোৱাট ইজ ৰিটেন, what is the intention behind the author of writing the certain kind of text. Heikhini janibo karone try koriba, then after that you by heart it, only then you will get benefited, because tumi iman khini bostu by heart koriboi nwariba exam or agot, so by heart won't do you much good. Next, mistake number 3, ignoring literary terms. You have already come across some words like metaphor, simile, imagery, symbolisms. এইবিলাক কিছুমান হয়তো তোমালোকে ক্লাছ 12ত পঢ়ি গৈছা। নাও এতিয়া লিটাৰেচাৰত এইবিলাক ৱৰ্ড তোমালোকে যদি ইগনোৰ কৰা তেতিয়াহ'লে তোমালোকে কিন্তু বহুত ডাঙৰ প্ৰব্লেমত পৰি যাবা। উইদাউট দিছ কনচেপ্টছ তোমালোকে কোনো এটা টেক্সট কেতিয়াও বুজি নাপাবা। মিষ্টেক নম্বৰ 4, ইগনোৰিং হিষ্টৰিকেল কনটেক্সট। মই অলৰেডি কৈ আহিছোঁ আৰু বাৰ বাৰ হয়তো ৰিপিট কৰিছোঁ যে ইউ নিড টু ন' দ্য history behind that particular novel, drama, or any kind of writing. Without knowing the history, you won't be able to understand why the writer has used certain kind of character in such a way. এই ক্যাৰেক্টাৰটো এনেকুৱা ধৰণে কিয় প্ৰেজেণ্ট কৰিছে, তো তেতিয়াৰ হিষ্ট্ৰীটো তোমালোকে ষ্টাডি কৰিব লাগিব। ইট উইল গিভ ইউ আ বিগাৰ পিকচাৰ অফ দ্য ছ'চাইটি where the author lives and where the characters actually the author try to portray through his writing. Mistake number 5, never participating in classroom discussion. Always discuss with your fellow classmate. Have a different opinion and discuss it. Have a debate and discuss with your teacher. If you have a different opinion, if you have a doubt, then go to your teacher, go to your professors, ask them questions, tell them that you didn't understand or you have different kind of interpretation on the textbook. So as much as you discuss, you will develop an analytical mind, and that will improve your writing in the examination. Mistake number 6, thinking difficult textbook means you are weak. Kisuman ketiaba difficult enoka topic pai jaba, difficult textbook pai jaba ba difficult book ekhon পঢ়িবলৈ পাবা, আৰু তেতিয়া self doubt আহিব যে এইখিনি দেখোন মই বুজি পোৱা নাই, মই weak নেকি। But let me tell you one thing, যে লিটাৰেচাৰৰ বস্তুখিনি এবাৰ পঢ়ি কোনেও বুজি নাপায়। Even your professors have to go through Shakespeare's multiple of times in order to understand what he is trying to tell. বা কি ক'ব খুজিছে, কি বুজাব খুজিছে। তো তোমালোকৰ ইভেন টিচাৰ্ছবিলাকেও 2-3 বাৰ টেক্সট বুকটো পঢ়িব লাগে বা মাল্টিপল টাইমছ পঢ়িব লাগে। চ' ডিছকাৰেজ ইয়ৰ চেল্ফ by saying that you are weak, you don't understand that. Go through the text again, discuss with your fellow mates and teachers. So these are the common mistakes which you should not make. Next important point that I already told you ke moi episode discuss kurim, and most important point is career opportunities if you study English literature. So এটা কুৱেশ্যন আহিব পাৰে, হোৱাট কেন আই ডু আফটাৰ ষ্টাডিং ইংলিছ লিটাৰেচাৰ। তো এনেকুৱা ধৰণৰ কুৱেশ্যনছ মই ষ্টুডেণ্টছবিলাকক সোধা প্ৰায়ে দেখা পাওঁ, বা মোৰ তাতে এইবিলাক কুৱেশ্যনছ লৈ প্ৰায়ে ষ্টুডেণ্টছবোৰ আহে। আৰু যেতিয়া মই ইংলিছ লিটাৰেচাৰ লৈছিলোঁ তেতিয়াও মোৰ মাইণ্ডত এনেকুৱা এটা কুৱেশ্যন আহিছিলে, বাট তেতিয়া মই এনচাৰ পোৱা নাছিলোঁ। আই জাষ্ট লাভড ইংলিছ, দেট ইজ ৱাই আই ষ্টাডিড ইট এট দেট টাইম। That only inspired me to study English literature. But now you need to know that what are the career opportunities, because after completing your degree, you will of course try to get into a career etat khumabo bisariba. Now ki career join koribo para, to first career hol you can go to research. তোমালোকে research কৰিব পাৰা। After getting your master's degree, you can opt for PhD কৰিব পাৰা, and after that you will get a job in any university, any college. তো টিচাৰৰ জবৰ বাহিৰেও
content writing is very blooming, very flourishing career opportunities nowadays, because today's modern world is all about social media and content creation. আৰু তাতে ভাল কন্টেন্ট লিখিব পৰা মানুহ আমাক লাগে, নো মেটাৰ যে এআই আহি গৈছে, বাট এআই ইজ আ মেচিন। এআই টো কোনোবাই টিচ কৰিব লাগিব, শিকিব লাগিব, ইন অৰ্ডাৰ টু ৰাইট আ গুড কণ্টেণ্ট দেট কেন এট্ৰেক্ট দ্য মাইণ্ডছেট অফ দ্য পিপল, এণ্ড দেট অনলি আ হিউমেন কেন ডু দেট। AI doesn't understand emotion, but you do. And that is why you need to have a good command over English. Only then you can write a good content for digital marketing or digital world. So content writing তোমালোকে join কৰিব পাৰা। Copywriting is another career option. Journalism, তোমালোকে journalismত যাব পাৰা। Publishingত সোমাব পাৰা। তাৰপিছত editing, proofreading, creative writing, script writing, advertising, digital marketing খুব ইম্পৰ্টেণ্ট হয় এইটো, public relations and civil service examinations। এই গোটেইবিলাক হ'ল তোমালোকৰ career opportunities। তো এই গোটেইবিলাকত তোমালোকে যাব পাৰা। other than being a teacher, you have a good command over English, then you have lots of other opportunities। তুমি public speaking or course কৰিব পাৰা, public speaking ত যাব পাৰা, motivational speaker, you can be a motivational speaker if you have a good command over English language or any language। তো এনেকুৱা ধৰণৰ career opportunities বহুত আছে। গতিকে তোমালোকে কোনো ডাউট ৰাখিব নালাগে, খুব ধুনীয়াকৈ পঢ়া, ষ্টাডি কৰা, যেনেকৈ তোমালোকক প্ৰফেচাৰ্ছবিলাকে ক'ব তেনেকৈ তোমালোকে পঢ়ি যোৱা। যদি তোমালোকে ভালকৈ পঢ়িছা, ইফ ইউ স্ক'ৰ ৱেল, দেন ইউ উইল ডেফিনেটলি হেভ আ গুড কেৰিয়াৰ ইন এনি অফ দ্য ফিল্ড, বিকজ every industry values the person who is good at communication, who can write clearly, who can communicate effectively and analyze information, and English literature makes you do that. English literature enables you to do that. Last but not the least, books every beginner should read. Etia tumaloke class start hoar agote kitab porha start kori dia. Try getting yourself a book. It may be a story, it may be a novel, it may be fiction, non-fiction, anything. Just try reading it. Likha porha start kori dia. Aru porhute always moi jikhini kotha তোমালোকক ক'লো যে ৰাইটাৰে কিয় এনেকৈ লিখিছে, ৰাইটাৰে এইখিনি বস্তু কিয় ইউজ কৰিছে, হিষ্টৰিকেল কণ্টেক্সটো কি, কালচাৰৰ কথাটো কেনেকৈ লিখিছে, চাইকলজিটো কেনেকৈ এক্সপ্ল'ৰ কৰিছে, ফিলচফিৰ কথা কিবা লিখিছে নেকি, এনেকৈ বেছড কৰি যদি তোমালোকে এতিয়া পঢ়া আৰম্ভ কৰা, দেন ইউ উইল হেভ আ ইজ in literature journey. So at last I want to tell you that if you have chosen English literature, remember this: you are not studying books, you are studying humanity, you are studying history, you are studying culture. Okol tumi books পঢ়া নাই, অকল তুমি কি কৰা নাই, কিছুমান নভেলছ বা ড্ৰামা পঢ়ি থকা নাই, তুমি ইতিহাস পঢ়ি আছা, তুমি কালচাৰ পঢ়ি আছা, সংস্কৃতি পঢ়িছা, তুমি পলিটিক্স পঢ়িছা, তুমি ইকনমিক্স পঢ়িছা, ফিলচফি পঢ়িছা, সাইকলজি পঢ়িছা। আৰু এভৰি নভেল, এভৰি ড্ৰামা, এভৰি এছে ইজ দ্য মিৰৰ অফ দ্য ছ'চাইটি। গতিকে যিমানে কিতাপ পঢ়িবা, ইমানে ছ'চাইটিখনক তোমালোকে ভালকৈ বুজি পাবা, তোমালোকৰ ছাৰাউণ্ডিংছখিনিক ভালকৈ বুজি পাবা, তোমালোকৰ মনত এটা ডিপ connection eta create hobo towards your society. So at last I want to tell you that these 3 years or 4 years, this is going to change you entirely, because after 3 or 4 years, you will definitely come out of a different person, because you will understand people, you will understand their psychology, you will understand their behavior and cultural aspects. I hope তোমালোকৰ মই ডাউটছখিনি ক্লিয়াৰ কৰিব পাৰিছোঁ। আৰু যদি ভিডিঅ'টো তোমালোকৰ ভাল লাগিছে, তেতিয়াহ'লে লাইক কৰিবা, শ্বেয়াৰ কৰিবা নিজৰ ফ্ৰেণ্ডছবিলাকৰ মাজত। আৰু এনেকুৱা ধৰণৰ ইংলিছ লিটাৰেচাৰৰ ওপৰত যদি তোমালোকক আৰু বেছি ভিডিঅ' লাগে, দেন চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়া, আৰু প্লিজ কমেণ্টত মোক জনাবা তোমালোকে ভিডিঅ'টো চাই কেনেকুৱা পালা, আৰু যদি কিবা ডাউটছ আছে তোমালোকে মোক জনাবা, মই ডেফিনেটলি ট্ৰাই কৰিম সেই ডাউটছবিলাক ক্লিয়াৰ কৰিবৰ কাৰণে। চ' থেংক ইউ এগেইন ফৰ ৱাচিং মাই ভিডিঅ'। থেংক ইউ।